কাৰটো আমি মাৰুতি শ্বিফ্ট কাৰ আছিলে শ্বিফ্ট কাৰৰ পৰা আমি কনভাৰ্ট কৰি মাৰুতিৰ লম্বৰগিনি ইটালিয়ান মডেল লম্বৰগিনি SC20 মডেলৰ লম্বৰগিনি লুক দিবলৈ সাজু হৈছোঁ। আমাৰ 4 মাহ লাগিছে আৰু 10,20,000 আমাৰ এইটো খৰচ হৈছে আৰু অকল আমি আছিলোঁ বানাওঁতে আৰু আমাৰ মেকানিক আৰু আৰু এজন 3জনে আমাক মদত কৰিছে ৰাতি কোনোবা সময়ত আৰু দিনত না বানা ডিজাইন আৰু কি পেইণ্টিং সেইটো আমি আছোঁ। বডিটো যিটো ডিজাইন আছে সেইটো অকল আমি আছোঁ। কেনেকুৱা ধৰণৰ ফিচাৰ্ছসমূহ আছে? ফিচাৰ আছে খুব বেছি আছে, মানে বডিটো বেলেগ গাড়ীৰ পৰা এখন বডিৰ মানে খুব শক্তি বডিটো ছেফটি দি বনাইছোঁ আৰু ইঞ্জিনটো মাৰুতিৰ শ্বিফ্টৰে আছে। সেইটো কিবা নাম দিছে নেকি? দিছোঁ লম্বৰগিনি, হয় লম্বৰগিনি নাম আছে। আৰু কিমানমান জড়িত মানুহ তিনিজনে মোক মদত কৰিছে? সদায় নহয়, মানে কেতিয়াবা মোক লগা সময়ত আমি মাতিছোঁ, মদত কৰি দিছে সেইটো। হয় এইটো আমাৰ যোনটো গাড়ীৰ পৰা আমি বনাওঁ সময়ত এখন গাড়ী খাটাৰ সময়ত আমি কৈছিলোঁ এখন গাড়ী আমি কাৰোবাক গিফ্ট দিম, নামটো কোৱা নাছিলোঁ। এতিয়াতো কাম হে কৈছে, সেইটো কাৰণে কৈ আছোঁ। এইটো আমাক অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মামাক আমি গিফ্ট কৰিম আৰু সেইদিনাখন আমি মামাক শিলচৰ পালোঁ, পাই আমি গাড়ী এপইণ্টমেণ্ট পালোঁ শিলচৰত লৈ আহিলোঁ কৰিমগঞ্জৰ পৰা শিলচৰ। তাত তাৰপিছতে মামাক আমি আমাৰ গাড়ীখন চালে, গাড়ীত উঠিলে উঠি পেলাই ষ্টাৰ্ট কৰি অকণমান আগলৈ পিছত গৈ মানে টেষ্ট কৰিছে। আমাৰ খুব ভাল লাগিছে আৰু আমাৰ ইমান দিনৰ সপোনো আছিলোঁ এখন গাড়ী মামাক দিম বুলি, সেইটো সপোনটো পূৰ্ণ হৈছে আৰু আমি খুব মানে সুখী, মানে এনেকৈ বাস কৰিছোঁ। আজি ভাবনা আছে, আমাৰ ইয়াত বাইদেউ এজন আছে আৰু আমাৰ বিনু আহিছে লগত, সিহঁতি সময়টো ফিক্স কৰি ল'ব, কৰি পেলাই মামাক দি যাম। আৰু এখন লম্বৰগিনি বনাইছোঁ আৰু এখন আমাৰ ছেকেণ্ড লম্বৰগিনি SC20 মডেলৰ লম্বৰগিনি এখন গাড়ী। তাত আমাৰ গাড়ী ৰখা জেগা আছে, আমি এটা ৰুমত ৰাখিছোঁ, যিটো চাল নাই গাড়ীৰ ৰুমতেই ৰাখিব লাগিব, নহ'লে বৰষুণ গিৰি বিয়া হৈ যাব, সেইটো কাৰণে।